বিশ্বকর্মাণে স্বাহ। শিল্পাচার্য দেবায় বিশ্বকর্মাণে স্বাহ নম। শিল্পাচার্য দেবায় বিশ্বকর্মাণে স্বাহ। EM MCLAৰ কোৱাৰ্টাৰ এতিয়াও নাছিলে, তো সেইকাৰণে কাৰণ EM MCLA সকলে ভাড়াঘৰ বিচাৰি থাকিব লগা হয়, কাম কাজ কৰাত বহুত অসুবিধা হয়, মানুহ আহি লগ পোৱাত বহুত অসুবিধা হয়। তো এই গোটেই কথাটো চাই পেলাই আমি এইবাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰাণ্ট আছিলে ইয়াৰ দ্বাৰা EM MCLA কোৱাৰ্টাৰটো আমি ইয়াত নিৰ্মাণ কৰিছোঁ। আৰু এই অঞ্চলত, হৰিনাগৰী অঞ্চলত আমাৰ ইউনিভাৰ্চিটি এখন হ'বলৈ গৈ আছে, আৰু ইয়াতে আমি EM MCLA কোৱাৰ্টাৰটো ইয়াতে অনা হ'ল। আৰু বাওখুংৰিটো এটা ডাঙৰ টুৰিষ্ট স্পট হিচাপে ডেভেলপ হ'বলৈ গৈ আছে, তো সেইকাৰণে মই আশা কৰিছোঁ এইটো অতি শীঘ্ৰে প্ৰায় দুবছৰৰ ভিতৰত এইটো নিৰ্মাণ কৰা হ'ব। আৰু তেতিয়া আমাৰ EM MCLAসকলে ইয়াত থাকি পেলাই বড়োলেণ্ড অঞ্চলৰ জনগণক সেৱা কৰিবলৈ সুযোগ পাব। আৰু এই যিটো কেম্পাছ হ'ব, এই কেম্পাছত সকলোৰে কাৰণে লাইব্ৰেৰীৰ পৰা আদি কৰি সকলো সুবিধা ইয়াত থাকিব, যাতে আমাৰ EM MCLAসকলে যিখিনি অফিচৰ বাহিৰৰ যিখিনি সময় আছে সেইখিনি যাতে অধ্যয়ন কৰিব পাৰে আৰু এক্সাৰচাইজ কৰিব পাৰে, এইসব সুবিধাবিলাক ইয়াত ৰখা হ'ব। মেক্সিমাম 2 ইয়াৰ্চ, মই ভাবিছোঁ 1.5 ইয়াৰ্চত কমপ্লিট হ'ব, তথাপিতো আমি 2 ইয়াৰ্চ বুলি ধৰি লৈছোঁ। আমাৰ পেকেজটো আমি খুব চিন্তাধাৰা কৰি চালি জাৰি চাই ক'ত ক'ত আমি ইউজ কৰিলে ভাল হ'ব তেনেকৈ আমি চিন্তা কৰি যিবিলাক প্ৰজেক্ট, যিবিলাক স্কীম আমাৰ তাত লোৱা হৈছে পেকেজৰ পৰা, এইবিলাক চব ইনষ্টিটিউচন, মেক্সিমাম ইনষ্টিটিউচন আছে ইয়াতে, ৰুৰেল ডেভেলপমেণ্ট ইনষ্টিটিউচন, পলিটেকনিক ইনষ্টিটিউচন, হোটেল মেনেজমেণ্ট ইনষ্টিটিউচন আদি কৰি স্পৰ্টছ একাডেমী, তেনেকুৱা মেক্সিমাম ইনষ্টিটিউচনবিলাক লোৱা হৈছে। গতিকে আমি এইবাৰৰ যিটো পেকেজ, সেইটো আমি ৰাস্তা দলং বনাব বিচৰা নাই, কাৰণ আগত বহুত তেনেকুৱা পেকেজবিলাক ৰাস্তা দলং বনাইছে, কিছুমান সাৱধান হৈ আছে। তো আমাৰ সময়ৰ যিবিলাক পেকেজ আমি পাইছোঁ একৰ্ডৰ পিছত, এই গোটেই পইচাটো মানে ইনষ্টিটিউচনত আমি খৰচ কৰিব বিচাৰিছোঁ, যাতে আহি থকা প্ৰজন্মই ইয়াত যাতে ভাল শিক্ষা দীক্ষা ল'ব পাৰে, প্ৰফেচনেল কৰ্চবিলাক ল'ব পাৰে, স্পৰ্টছৰ ক্ষেত্ৰত ভাল কৰ্চ ল'ব পাৰে, এই গোটেই সুবিধাৰ কাৰণে মেক্সিমাম যিটো আছে আমি ইনষ্টিটিউচনেল পাৰ্পাছতে পইচাখিনি, ফাণ্ডখিনি খৰচ কৰিবলৈ আমি লৈছোঁ।